নমস্কাৰ বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত এটা ইম্পৰ্টেণ্ট আপডেট আহি পৰিছে আপোনালোক সকলোৰে কাৰণে। তোমালোকে ইতিমধ্যে হয়তো গম পাইছে যে আজি যিহেতু 28 মাৰ্চ, আৰু 28 মাৰ্চ আজি জেইল ৱাৰ্ডৰ এক্সাইজ ডিপাৰ্টমেণ্টৰ ইণ্টাৰভিউ ইতিমধ্যে আজি সমাপ্ত হৈছে। ল'ৰাৰ আছিলে, একচুৱেলি ল'ৰাক কিছুদিন পূৰ্বে সমাপ্ত হ'ব লাগিছিল, কিছুমান জেগাত যিহেতু পষ্টপ'ন কৰি দিয়া হৈছে বৰষুণ মানে বতৰ অসুবিধা হোৱাৰ কাৰণে। আৰু অৰ্থাৎ মানে আজি 28 মাৰ্চৰ দিনাখন ল'ৰাৰ আজি ইণ্টাৰভিউ সমাপ্ত হৈছে জেইল ৱাৰ্ডাৰ এক্সাইজ ডিপাৰ্টমেণ্টৰ। আৰু ইয়াৰ পিছত আৰু ইণ্টাৰভিউ নাই, জেইল ৱাৰ্ডাৰ এক্সাইজ ডিপাৰ্টমেণ্টৰ ইণ্টাৰভিউ নাই। কাইলৈ পৰহিলৈ ভিতৰত হয়তো তেওঁলোকৰ মানে যিটো কাটঅফ লিষ্ট মাৰিব লাগে, হয়তো কাটঅফ লিষ্ট মাৰিব পাৰে, হয়তো কাটঅফ লিষ্ট নামাৰিলৈ এইবাৰ তেওঁলোকৰ SLPIৰ ৱেবছাইটৰ জৰিয়তে হয়তো এইকেইদিনৰ ভিতৰতে তেওঁলোকৰ এখন নটিচ পঠাব, আৰু সেই নটিচখনৰ পাছতে তোমালোকৰ এডমিট কাৰ্ডসমূহ ডাউনলোড হৈ যোৱাৰ সম্ভাৱনা আছে। আৰু বৰ্তমান এতিয়া ফিজিকেলি তোমালোকৰ কোনো ধৰণৰ ইণ্টাৰভিউ হোৱা নাই, আৰু তোমালোকে ইতিমধ্যে গম পাইছে যে জেইল ৱাৰ্ডাৰ এক্সাইজৰ যিহেতু ফিজিকেল টেষ্ট সমাপ্ত হ'ল, তাৰ কিছুদিন পূৰ্বে যিহেতু ফৰেষ্টৰো ফিজিকেল সমাপ্ত হৈছে। আৰু 2 এপ্ৰিলত ফৰেষ্টাৰ গ্ৰেড ওৱানৰ মানে গ্ৰেজুৱেট লেভেলৰ যিমানখিনি ৰিটাৰ্ণ দিব লগা আছিলে সেই 2 এপ্ৰিলৰ ৰিটাৰ্ণটো হ'ব। বাকী APF কনষ্টেবল আৰু ফৰেষ্ট গাৰ্ডৰ তেওঁলোকৰ ৰিটাৰ্ণ এক্সামিনেশ্যনৰ কাৰণে ডেট আহিব 1 এপ্ৰিল মাহতে আহিব, হয়তো 1 মাৰ্চৰ শেষৰ ফালে আহিব, 30-31 ভিতৰত আহি যাব পাৰে, মানে 10 এপ্ৰিলৰ আগত মানে APF কনষ্টেবল আৰু ফৰেষ্ট গাৰ্ডৰ কাৰণে তেওঁলোকৰ নটিচ পঠাই দিব, যিটো তোমালোকৰ ৰিটাৰ্ণ এক্সাম দিব লগা আছে। আৰু বাকী তোমালোকৰ জেইল ৱাৰ্ডৰ এক্সাইজ ডিপাৰ্টমেণ্টৰো তোমালোকৰ নটিচ আহি যাব এই 2 এদিনৰ ভিতৰতে, তোমালোকৰ খুব আহি যাব, মানে 10 তাৰিখৰ আগত তোমালোকৰ নটিচ আহি যোৱাৰ সম্ভাৱনা আছে 10 এপ্ৰিলৰ আগত। আৰু 10 এপ্ৰিলৰ আগতে তোমালোকৰ SLPIৰ ৱেবছাইটৰ জৰিয়তে এখন নটিচ পঠাব, সেই নটিচত লিখা হৈ থাকিব যে ইমান তাৰিখৰ পৰা তোমালোকৰ এডমিট কাৰ্ড ডাউনলোড হ'ব, আৰু তাৰপিছতে তোমালোকৰ ৰিটাৰ্ণ এক্সামিনেশ্যনৰ ডেটটো লিখা হৈ থাকিব। আৰু জেইল ৱাৰ্ডৰ এক্সাইজ ডিপাৰ্টমেণ্টৰ ৰিটাৰ্ণ এক্সামটো তোমালোকৰ একেটা ভাগতে হ'ব, মানে একেটা ডেটতে হ'ব, যেনেকৈ APF কনষ্টেবল ফৰেষ্ট গাৰ্ডৰ ৰিটাৰ্ণ টেষ্ট এটাই হ'ব, ঠিক তেনেকৈ জেইল ৱাৰ্ডাৰ এক্সাইজ ডিপাৰ্টমেণ্টৰ ৰিটাৰ্ণ টেষ্টটো তোমালোকৰ একেটাই হ'ব। আৰু ল'ৰা ছোৱালী সকলোৱে যাতে ৰিটাৰ্ণ টেষ্টটো দিবলৈ পাওক তাৰে কামনা কৰিছোঁ। আৰু কাটঅফ ইমান বেছি নাযাওক সেইটো তোমালোকক মানে মই মনৰ পৰা বিচাৰিছোঁ, কাটঅফ যাতে ইমান বেছি নাযাওক, কিন্তু সেইটো বিচাৰিলেও হয়তো নহ'ব, কাৰণ তোমালোকে ইতিমধ্যে গম পাইছে যে এক্সাইজ আৰু জেইল ৱাৰ্ড ডিপাৰ্টমেণ্টত ফিজিকেলৰ এইবাৰ বহুতে ভাল ভাল মাৰ্ক পাইছে। ছোৱালীয়েও 35-36 পাইছে, ল'ৰাৰ কথাটো ক'বই নালাগে, ল'ৰাইটো 40-40 পাইছে, কিছুমানে বাকী 38-39 পাইছে, গতিকে ল'ৰাৰ কাটঅফো এইবাৰ বহুত বেছি যোৱাৰ সম্ভাৱনা আছে, আৰু ছোৱালীৰো প্ৰায় 34-35 আশে পাশে যোৱাৰ সম্ভাৱনা আছে। কিন্তু আমি বিচাৰোঁ সকলোৱে ৰিটাৰ্ণ টেষ্ট দিয়াটো, বা যিহেতু ফিজিকেল যিসকলে পাছ কৰিছে সকলোৱে ৰিটাৰ্ণ টেষ্ট দিয়াটো বিচাৰোঁ, গতিকে কম মাৰ্ক বেছি মাৰ্কৰ ওপৰত হয়তো তেওঁলোকে মাতিব নালাগে। বাৰু যি কি নহওক, SLPIৰ সেইখিনি কথা লক্ষ্য কৰিব লাগিছিল, আৰু কাৰণ ফিজিকেলি ইমানটো কষ্ট কৰা যায়। বাৰু যি কি নহওক, তোমালোকে আপডেটটো দিলোঁ, আজি 28 মাৰ্চৰ আপডেটটো ইমানেই আছিলে। আৰু এনেকুৱা ধৰণৰ যিকোনো চাকৰিৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ যদি পাই থাকিব বিচাৰিছা চেনেলটোৰ জৰিয়তে, নহ'লে চেনেলটো প্লিজ লাইক কমেণ্ট চাকৰি ছাবস্ক্ৰাইব কৰি ৰাখিবা। ধন্যবাদ।